Dilip Khoikya out, Kamakhya Prasad Tasa in. Nirbasanoloi loikkho kori BJP-r byapok hal kholoni. BJP-r rashtriya karjon nirbahokot ojonir aro ejonok antarbhuktir somvabona. Nirbasanor prak muhurtot totpor hoi porise BJP. Birodhi oikkho etia BJP-r babe hoi porise brihot proittaban. Nirbasanoloi majot matho aro soma baki. Nirbasanor purbe Korahol BJP kendriya homitir hal kholoni. Dilip Khoikyak authorized stand dia hol Kamakhya Prasad Tasa. Kamakhya Prasad Tasa hol Sarbananda Sonowalor honisto. Hoitu iyar babe barhibo pare Sarbananda Sonowalor ojon. Aru ei bikhoye ami alochona korim mur logot ase mur khotito sangbadik Madhurya. Hoy jehetu nirbachonor prak muhurto nirbachonole majot mathu ase soma pray soma baki aru tar purbe rashtriya somitir BJP rashtriya somitir hal holoni kora hoise Dilip Khoikyak atorai stand dia hoise Sarbananda Sonowalor honisto Kamakhya Prasad Tasa. হয়সব নম এটা কথা কব লাগিব যে আসলতে জিটু বিষয় বর্তমান যথেষ্ট সর্সা চলিছে বিষয়টো হৈছে যে দিলীপ হৈকা কাটৰে আসলতে ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক স্থান দিয়া হৈছে কামাখ্যা প্ৰসাদ তাসাক কিয়নো 2024 লোকসভা নিৰ্বাচন হবা ইতিমধ্যে আপুনি সকলো কথা কৈছে যে 24 নিৰ্বাচন লৈ মাজত মাত্র 6টা মাহ বাকি আছে আৰু তেনে আসলতে এই সমাহৰ আগমুহূৰ্তত এই সিদ্ধান্ত কিয় লোৱা হৈছে কিয়নো এটা কথা কব লাগিব যে আজি ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক কাৰ্যনিৰ্বাহক বা দিলীপ হৈকা কাটৰৰ মূল কাৰণ বিশেষকে তিনিটা আমি যদি ভালদৰে কক তিনটা কই কারণ আমি দেখিবলৈ পাম যদি প্রথমটো কারণ আমি চাও যে বর্তমান সময়ত যে জি ৰাষ্ট্ৰীয় ৰাজনীতি কে ৰাজনীতিত কিন্তু Sarbananda Sonowal ক্ৰমাতি Sarbananda Sonowalৰ যেটো হিবিৰ কেই হিবিৰ যথেষ্ট উত্থান ঘটিছে আৰু প্ৰথমটো কারণ যদি আমি কও যে দিলীপ হৈকা কটৰাই কিয় সৰবা আসলতে কামাখ্যা প্ৰসাদ তাসাক স্থান দিয়া হল তাৰ মূল কারণটো হৈছে যে কামাখ্যা প্ৰসাদ তাসা আসলতে Sarbananda Sonowal অতিকে ঘনিষ্ঠ আৰু Sarbananda Sonowal ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকত যাতে Sarbananda Sonowalৰ যেটো হিবিৰ কেই হিবিৰটো যে শক্তি কে জন এই উজন যাতে বৃদ্ধি পায় তার বাবে আসলে দিলীপ হৈকা কটৰাই কামাখ্যা প্ৰসাদ তাসাক তাত আসলে অন্তৰ্ভুক্তি কৰা হল আৰু দ্বিতীয়টো আমি যদি চাও দ্বিতীয়টো কিন্তু কাৰণ অতিকে গুৰুত্বপূৰ্ণ কিয়নো উজনীৰ প্ৰেক্ষাপটত আজি অসমৰ যদি আমি বিৰোধীৰ মিত্ৰজোঁটলৈ চাও তেতিয়াহলে তিনি গগৈ বিশেষকৈ উজনীৰ গৌৰৱ গগৈ লুৰেণজ্যোতি গগৈ অখিল গগৈ এই তিনি আসলে বিৰোধী যিটো একেলগ হৈছে উজনীত এটা আসলে তাৰ সমান্তৰালভাৱে কিন্তু এটা ঢৌ সৃষ্টি হৈছে সেই ঢৌটো হৈছে যে বৰ্তমান শাসনাধিষ্ঠ চৰকাৰখন ৰাজ্যৰ যিখন বিজেপি চৰকাৰ সেই চৰকাৰখন উজনীৰ বিৰোধী আৰু তেনে প্ৰেক্ষাপটত আসলে বিজেপি নেতা উজনীৰ বিজেপি নেতা কামাখ্যা প্ৰসাদ তাসাক এই কাৰণেই আসলে ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক স্থান দিয়া হল যে উজনীৰ যি বিজেপি বিৰোধী ঢৌ বলিছে সেই ঢৌ যাতে কোনোবা এটা সময়ত প্ৰতিহিত কৰিব পাৰে আৰু সেই ঢৌৱে যাতে বিজেপিক 2024ৰ লোকসভা নিৰ্বাচনৰ কোনো প্ৰত্যাহ্বান নজনায় আৰু তৃতীয়টো কাৰণ হৈছে যে উজনীত আজি যদি চোৱা যায় চাহ জনগোষ্ঠীয় আচলতে যি ভোটাৰ আছে সেই ভোটে আচলতে উজনী লোকসভা সমষ্টিকেইটা যথেষ্ট গুৰুত্ব আৰোপ কৰে আৰু তেনে প্ৰেক্ষাপটত যিটো আচলতে ঢৌ বলিছে যে উজনীৰ বিৰোধী এই তেনে সময়ছত আসলে চাহ জনগোষ্ঠীৰ যিসকল ভোটাৰ আছে সেই ভোটাৰসকলক যাতে 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিত আচলতে তেওঁলোকৰ বিজেপিৰ প্ৰতি যাতে আকৰ্ষিত কৰিব পাৰি তাৰ বাবে আচলতে দিলীপ হৈকা কটৰাই মই পুনৰ কৈছোঁ Sarbananda Sonowalৰ মানুহ কামাখ্যা প্ৰসাদ তাসাক আচলতে তাত এণ্ট্ৰি কৰা হৈছে আৰু এই যি বিষয় মই পুনৰ কৈছোঁ যে এই যিটো বিষয় আচলতে দিলীপ হৈকা কটৰাই কামাখ্যা প্ৰসাদ তাসাক যি অন্তৰ্ভুক্তি কৰা হ'ল সেই কামাখ্যা প্ৰসাদ তাসাৰ অন্তৰ্ভুক্তি এটা কিন্তু কথা স্পষ্ট হৈছে যে বৰ্তমান সময়ত আচলতে Sarbananda Sonowalে আচলতে নিৰ্বাচনীয়ে হওক বা সকলো ক্ষেত্ৰতে এতিয়া Sarbananda Sonowalৰ যিটো শিবিৰ সেই শিবিৰৰ যথেষ্ট উত্থান হৈছে আৰু শেহতীয়াকৈ এটা কথা ক'ব লাগিব যে লোকসভা নিৰ্বাচনৰ পূৰ্বে কিন্তু আৰু এবাৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকৰ সালনি আমি পূৰ্ণ সম্ভাৱনা দেখিবলৈ পাওঁ যিটো বিজেপিৰ বিৰোধী উজনীত যথেষ্ট ঢৌ বলিছে গতিকে অতি শীঘ্ৰে উজনীত অন্য এজন আচলতে বিজেপি নেতাকো ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকত স্থান দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে চন্দন হয় ধন্যবাদ মাধুৰ্য যিহেতু বিজেপিয়ে হয়তো কল্পনাই কৰিব পৰা নাছিল বিৰোধী ঐক্য ইমান শক্তিশালী হৈ পৰিব আৰু তাৰ বাবে এতিয়া নিৰ্বাচনলৈ মাজত মাথো প্ৰায় ছমাহ বাকী থকাৰ পূৰ্বে ছমাহ বাকী আছে আৰু তাৰ পূৰ্বে বিজেপি কেন্দ্ৰীয় সমিতিৰ সাল সলনি কৰিব লগা হৈছে আৰু সাল সলনিত এটা লক্ষ্য কৰিবলগীয়া কথা যে দিলীপ খৈকাক আঁতৰাই হয়তো ভবা হৈছে দিলীপ খৈকাক আঁতৰাই Sarbananda Sonowalৰ ঘনিষ্ঠ কামাখ্যা প্ৰসাদ তাসাক অন্তৰ্ভুক্তি কৰা হৈছে আৰু কামাখ্যা প্ৰসাদ তাসাৰ অন্তৰ্ভুক্তিয়ে Sarbananda Sonowalৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকত বঢ়াব পাৰে Sarbananda Sonowalৰ ওজন আৰু ই এক লক্ষ্য কৰিবলগীয়া কথা যে কামাখ্যা প্ৰসাদ তাসাৰ এই অন্তৰ্ভুক্তিয়ে আগন্তুক লোকসভা নিৰ্বাচনত এক প্ৰভাৱ পেলাব পাৰে ধন্যবাদ পৰৱৰ্তী বা বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল